নমস্কাৰ, মই দীপিকাই স্বাগতম জনাইছোঁ আপোনালোকক মোৰ নতুন এটি ভিডিঅ'লৈ। আৰু আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল। আৰু আজিৰ ভিডিঅ'টো ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰি দিলোঁ। এতিয়া ৰাতিপুৱা প্ৰায় 8টামান বাজিছে আৰু এতিয়া যাবলৈ ওলাইছোঁ স্কুল। স্কুললৈ ওলাই লৈছোঁ আৰু ভাবিছোঁ টিফিনটো বনাই লওঁ। ৰিয়ানৰ দোকানৰ বস্তু প্ৰায় টিফিনত দিয়া হয় আৰু কেতিয়াবা ঘৰত বনাই দিওঁ বাৰু, ৰুটি এইবিলাক কিবাকিবি। আৰু দোকানত গ'লেও মানে ইটো লওঁ সিটো লওঁ, ইটো নেখাওঁ সিটো নেখাওঁকৈ টিফিনৰ কাৰণে ইমান যে আমনি কৰে নহয়, বহুত দিগদাৰ হয় টিফিনৰ কাৰণে। সেইকাৰণে ভাবিছোঁ আজি ঘৰতে কিবা এটা বনাই নিওঁ। আৰু এতিয়া কিনো বনাওঁ আপোনালোককো দেখাই দিওঁ বুলি ভাবিছোঁ। যিহেতু ৰিয়ানে ঠাণ্ডা ভাত পানীতে খুব খায়, সেয়ে ভাবিলোঁ আজি ঠাণ্ডা ভাতৰে কিবা এটা বনাই দিওঁ আৰু পেটটো ভৰিব ধুনীয়াকৈ আৰু খায়ো ভাল পাব। এতিয়া ছুটি হৈ গ'ল আৰু ল'ৰা ছোৱালীবিলাকে এনেকৈ অলপ সময় খেলি লৈছে স্কুলৰ ভিতৰতে। পাপা এতিয়া মাছ ধৰি আহিছে, কিমান মাছ পালে আমি দেখাই দিওঁ নোপোৱা ইমান মাছটো। আহি পালোহি আৰু এতিয়া মাছ ফ্ৰাই কৰি আছোঁ। পুখুৰী সিঁচিছিলেগৈ মানুহজনে, মাছ ভালেমানকেইটা পালে আৰু এতিয়া মায়ে বাচি মেলি দিলে, মই ফ্ৰাই কৰি আছোঁ। আৰু কেমেৰা সন্মুখত কথা কোৱাৰ অভ্যাস নাই যে, সেইকাৰণে কি কওঁ পাহৰিয়ে থাকোঁ বাৰু, পূৰা নাৰ্ভাছ হওঁ। তাৰপৰা শুই আহি এতিয়া পুখুৰী হেঁচিছিলাগে, গোটেইটো খোলা মোলা হৈ আহিলে। কি বনাবা তুমি? কেনেকৈ বনাই? এক খুটা এটা পুতি আৰু এটা খুটা পুতি এনেকৈ মাজত এটা দিলে, তাৰপিছত হৈ যায়। সেইটোৱে অকল বনাওঁ। আৰু এটা খুটা পালে বিচাৰোঁগৈ আৰু এটা খুটা। ক'ত বিচাৰি? কেনেকৈ সেনেকৈ কৰি ভাত পানী খাই আজৰি হৈ বৌহঁতৰ সৈতে বহি আছোঁ অলপ সময়, কাৰণ কাৰেণ্ট নাই, বহুত বেছি গৰম সেই গতিকে। আৰু আবেলিৰ সময়ত যিহেতু আমাৰ আত্মসহায়ক গোটৰ মিটিং আছিলে, মই ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ এটা লাইক কৰি দিব। আৰু যিসকল মোৰ নতুন ভিউৱাৰ্চ আছে মোৰ চেনেলটো এতিয়ালৈকে যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব, যাতে মই অলপ উৎসাহ পাওঁ আৰু আগবাঢ়ি যাবলৈ অলপ সাহস পাওঁ। আৰু গধূলি সময়ত ভণ্টিহঁতৰ লগত এটা গেম খেলি আছিলোঁ, সেয়াও আপোনালোকক অকণমান দেখাই দিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।